এশ শিশুৱে একেলগে চিঞৰি উঠিলে জয় জুবিন দা এতিয়াও বহুতে চাব পৰা নাই ডক্টৰ জুবিন গাৰ্গৰ শেষৰখন ছবি ৰৈ ৰৈ বিনালে এশ শিশুৰ মুখত হাঁহি ফুটালে দুলু আহমেদে এশ শিশুক বিনামূলীয়াকৈ ৰৈ ৰৈ বিনালে ছবিখন চাবলৈ সুযোগ কৰিলে দুলু আহমেদে প্ৰয়াত ডক্টৰ জুবিন গাৰ্গৰ ৰৈ ৰৈ বিনালে চাবলৈ প্ৰতিদিনে অসমৰ হলসমূহত হেতা ওপৰা লগাই আছে অনুৰাগীসকলে তাৰ মাজতে সুবিধাৰ পৰা বঞ্চিত কেইগৰাকীমান শিশুক চিনেমাখন চোৱাৰ বাবে সুবিধা কৰি দিলে তৃণমূল কংগ্ৰেছৰ উপ সভাপতি দুলু আহমেদে দুলু আহমেদে ৰঙিয়াৰ ডিলাইট গ'ল্ড চিনেমা হলৰ প্ৰায় এশটা টিকেট নিজৰ পকেটৰ ধনেৰে ক্ৰয় কৰি ৰঙিয়াৰ নেতাজী সুভাষ চন্দ্ৰ বসু আৱাসিক বিদ্যালয়ৰ কণ কণ ছাত্ৰসকললৈ আগবঢ়ায় টিকটখিনি বিদ্যালয়খনৰ প্ৰধান শিক্ষকগৰাকীৰ হাতত অৰ্পণ কৰি দুলু আহমেদে কণ কণ শিশুকেইজনক চিনেমাখন চাবলৈ কয় টিকটখিনি গ্ৰহণ কৰাৰ সময়ত ছাত্ৰসকল যথেষ্ট উৎফুল্লিত হৈ সকলোৱে চিনেমাখন চাবলৈ যাব বুলি উৎসাহেৰে কয় শেষত সকলোৱে লগ হৈ জয় জুবিন দা ধনীৰে জুবিন গাৰ্গক সোঁৱৰণ কৰে লগতে কণ কণ শিশুসকলে দুলু আহমেদক জ্ঞাপন কৰে ধন্যবাদ ডক্টৰ জুবিন গাৰ্গৰ শেষৰখন ছবি ৰৈ ৰৈ বিনালে আপুনিও চাইছেনে কমেণ্টত জনাবলৈ নাপাহৰিব লগতে আপোনাৰ প্ৰিয় চেনেল ট্ৰুথ বাৰ্তা ফ'ল' কৰিবলৈ নাপাহৰিব যোৱা একত্ৰিছ তাৰিখে যেতিয়া আমাৰ ৰৈ ৰৈ বিনালে মুক্তি লাভ কৰিছিলে গুৱাহাটীত মই এটা চিনেমা হল বুক কৰি লৈছিলোঁ আমাৰ জ্যেষ্ঠ আই মাতৃসকল যিখল বৃদ্ধাশ্ৰমত থাকে আৰু কনকন ছাত্ৰ ছাত্ৰীসকলৰ খুব ভাল শ্ব' হৈছিলে খুব সকলোৱে ভাল পাইছিলে তাৰপিছৰ পৰা মোৰ আমাৰ কামৰূপ জিলাৰ আমাৰ কলেজৰ ষ্টুডেণ্টবিলাকৰ মোৰ ফোন গৈছে আমাৰ হাজো কমলপুৰ ৰঙিয়া তিনি জেগাৰ পৰা প্ৰায় সাতখন আঠখন কলেজৰ গতিকে মই সেই সাতখন আঠখন কলেজৰ দৈনিক পঞ্চাছটাকৈ অহা সাত তাৰিখৰ পৰা আমাৰ গ'ল্ড চিনেমাতে কেৱল কলেজৰীয়া ষ্টুডেণ্ট তেৰ তাৰিখ হ'লে আমাৰ এইটো কাৰ্যসূচীটো আছে কিন্তু আমাৰ এই স্কুলখনৰ নেতাজী সুভাষ চন্দ্ৰ বসু স্কুলখনৰ আমাৰ অধ্যক্ষগৰাকীয়ে মোক ফোন কৰিলে যে এইসকল বাচ্ছা মানে আজিলৈ বোলে চিনেমা হল দেখাই নাই আৰু ৰৈ ৰৈ বিনালৈ চাব খুব তেখেতসকলে ইচ্ছা কৰিছে মই ক'লে হ'ব কিজন কিমানজন আছে এইট্টি চেভেনজন আছে বুলি ক'লে আৰু আমাৰ শিক্ষক শিক্ষয়িত্ৰী লৈ পেলাই প্ৰায় হাণ্ড্ৰেডজন আজি মই সেইখিনি টিকেটখিনি দিলোঁ কালি বাৰটা বজাত তেখেতসকলে চ'টো চাবলৈ যাব আৰু মই চেষ্টা কৰিম মই আহিব কাৰণ মোৰ বেলেগ বেলেগ কাৰ্যসূচীও আছে যাৰ বাবে মই আজি নিজে আহি আমাৰ ছাত্ৰ ছাত্ৰীসকলক টিকটখিনি ইয়াত দিলো সেইখিনি আৰু বেলেগ